কবিতাৰ শিৰোনাম ময়ো এজন হাতী অসমীয়া। কবি ৰাসেল চৌধুৰী। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব। কিমান পলহত পৃথিৱী কুমাৰী হয়, কিমান যুগৰ বিৱৰ্তনত শিলে গৰ্ভপাত কৰে হীৰা চুন্নি পান্না। যিমান গোপনীয়তাত সংশয় জন্ম দিয়ে মুকুতা। কমাৰশালৰ লুটুকুৰাৰ যন্ত্ৰণা জুখিব পাৰিলে দেখুৱালোহেঁতেন বুকু ফালি মিয়াৰ বুকুত অসমীয়া। ফকীৰৰ সাম্ৰাজ্য মই দেখা নাই, শুনিছোঁ তথাপিও তাৰ ঘণ্টা ধ্বনি। শংকৰ মাধৱৰ মণিকাঞ্চন মই নাচালেও পাঠ কৰিছোঁ কীৰ্তন নামঘোষাৰ শ্লোক। যুদ্ধৰ বিভীষিকা মই নাপালেও শুনিছোঁ জননীৰ শ্ৰেষ্ঠতম ৰক্তিম বিননি। স্বাধীনতাৰ উল্লাস মই পোৱা নাই, তথাপিও তিতিছোঁ তাৰ ক্ৰন্দনৰ অশ্ৰুত। হে মোৰ প্ৰাণৰো প্ৰাণ, হে মোৰ জননীৰ সন্তান, হে মোৰ সহোদৰ ভাই অসমীয়া। তোমালোকে মোক বিদেশী, বাংলাদেশী, নতুবা চৰুৱা, পমুৱা, মিয়া, ভাটিয়া আৰু গেদিগেদা যিহকে নোকোৱা, কাণে চকুৱে ভাষা সাহিত্য সংস্কৃতিৰে তেজে মাংসে আকাশে বতাহে মই এজন হাতী অসমীয়া। বিশ্বৰ প্ৰতিটো জাতি, বিশ্বৰ প্ৰতিটো সম্প্ৰদায়ৰ দৰে থাকিব পাৰে মোৰো এটা জন্মভাষা। আজিও স্বীকাৰ কৰে মোৰ জীৱাশ্মৰ কথা। এই মাটিৰ প্ৰতিটো ধূলিকণা মাতৃভাষাৰ প্ৰাণ গঢ়াৰ পদে পদে ময়ো দিছোঁ তেজৰ চেকা। কুকুৰাৰ মাতত কান্ধত নাঙল লৈ ময়ো ওলাই যাওঁ সংস্কৃতিৰ পথাৰলৈ। ময়ো চহাওঁ মাটি, শিৰলুৰ ভাজে ভাজে সিঁচি যাওঁ অসমৰ সোণগুটি। হে মোৰ সহোদৰ ভাই, তোমালোকে মোৰ মূৰত টুপি দেখিছা, দেখিছা মুখত গাল ভৰা দাড়ি। তোমালোকে কি দেখা নাই? মোৰ চাৰ্টত, মোৰ বুটামৰ খাটবোৰত ওলমিছে অসমীয়া সংস্কৃতি। মোৰ দিনটো আৰম্ভ হয় সংগীতেৰে। অ মোৰ আপোনাৰ দেশ, আজিও মোৰ নাতিক শিকোৱা হয় ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। মোৰো বুকুত গমন কৰে অসমীয়া বতাহ। ময়ো ৰাতি হুমুনিয়াহ কাঢ়ো, বচোৱা অসমক বচোৱা। হে মোৰ সহোদৰ ভাই অসমীয়া, তোমালোকে মোক চৰুৱা, পমুৱা, হালোৱা, জালুৱা, গেদিগেদা, মিয়া অথবা ভটিয়া বুলি ক'ব পাৰা। তোমালোকে মোক বিদেশী বুলি নকবা। তেজে মাংসে আকাশে বতাহে ভাষা সাহিত্য সংস্কৃতিৰে মই এজন হাতী অসমীয়া। ইয়াতেই চৰুৱা, ইয়াতেই পমুৱা, ইয়াতেই হাজৰিকা, ইয়াতেই বৰুৱা কলিতা, ইয়াতেই গয়া, ইয়াতেই মিয়া, ইয়াতেই চহৰীয়া শালমাৰাৰ পৰা শদিয়া। একে দেহে একে লীল, এয়াইতো আমি অসমীয়া। ধন্যবাদ।